Oscar, studio my proxy horma. It takes so home a pantomopiton, butter loy. Kepat no ekera he hua nernepera porconor polsorbe possim carvi anglongot, banner poyankor, rope. Copilier lumpy noted bahoni panier zolobok no corise wrong hanger pitung ring tema homoste, toratopi, main messi, garuga, boldam para, lalmate, sunken hanlock rock, belaparati pristino, on sop. Chromi Hagor Hotik Hoi Porise Soba Zipale Suazai Hepale Cable Paniaro Pani Pototo Pani Koroto Pani Ahongat Pogi Behotter Hazar Hazar Poria Uleko E Homo Consular Riser Babe Ea Ditioto Poyongor Ban Borhun Etio Beato Ase He Kofi Onisota Bahise Banakantor Mono আনহাতে এতিয়ালৈকে এই সম অঞ্চলৰ বান পৰিস্থিতি বুজ লবলৈ অথবা বান পীড়িত ৰাইজক আশ্বস্ত দিবলৈ উপস্থিত হোৱা নাই কোনো ৰাজনৈতিক নেতা অথবা চৰকাৰী প্ৰতিনিধি মংগলেখ ৰিপৰ্ট খাত নিউজ সরকারিভাবে কোনো উৎসব কার্যসূচী শেষ হওয়া বেশিদিন হওয়া নাই গুণগত শিক্ষা বিকাশৰ বাবে গ্ৰহণ কৰে চৰকাৰী পদক্ষেপৰ ছবি হিটিপি এলপি স্কুলত হয় মেঘাসনা আকাশে যেতিয়া প্ৰাণ উজাৰি বৰষুণ দিয়ে তেতিয়া পৰজন পৰিষদীয় সমষ্টি তথা পোকাজান শিক্ষাখণ্ডৰ অন্তৰ্গত হিটিপি ইংলিছ স্কুলৰ 192 জন কণ কণ ছাত্ৰ ছাত্ৰীয়ে ৰিমজিম বৰষুণৰ টোপালে প্লাবিত কৰা মজিয়াত গ্ৰহণ কৰিবলগীয়া হয় শিক্ষা তিন পাতেৰে আকাশৰ তৰা লিখিব পৰা এইখন স্কুলত বৰষুণৰ টোপালবোৰ কিয় সৰি নপৰিব এনেদৰে শোচনীয় শৈক্ষিক পৰিৱেশৰ মাজতে শ্ৰেণীত শিক্ষকে পাঠদান কৰিবলগীয়া হয় ছাত্ৰ ছাত্ৰী ফুকাচনৰ পৰা বিস্তলেখে ৰিপৰ্ট কাট নিউজ কৰ্পিয়ালং স্বায়ত্তশাসিত পৰিষদৰ 26টা সমষ্টিতে বিজয়ী হোৱা প্ৰাৰ্থীসকলক ঠায়ে ঠায়ে অভিনন্দন কাৰ্যসূচী অব্যাহত আছে এনে সময়তে পৰজন সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা আগবঢ়াই বিজয়ী হোৱা বিজেপিৰ প্ৰাৰ্থী সূৰ্য ৰংফাৰকো পৰজন বিজেপিৰ মণ্ডলৰ তৰফৰ পৰা শুক্ৰবাৰে জনাই আনুষ্ঠানিক অভিনন্দন বৰজন বিজেপি মণ্ডলৰ সভাপতি সোণাৰাম সিংৰ পৰিষদিত অনুষ্ঠিত এই সভাত বিজেপি এমএছচি সূৰ্য ৰংফাৰক আনুষ্ঠানিকভাৱে সম্বৰ্ধনা জ্ঞাপন কৰা হয় সম্বৰ্ধনা সভাত পূব কাৰ্বিলং বিজেপি উপ সভাপতি ৰনাল্ড কিলিং পৰিষদৰ প্ৰাক্তন কাৰ্যবাহী সদস্য লংকি টিমুকে ধৰি ফিলিপ টেৰন ক্ৰিছ ৰংফাৰ কল্পনা তেজবী প্ৰমুখ বিজেপি দলীয় কৰ্মকৰ্তা তথা বিষয়ববীয়া উপস্থিত থাকে Hello, Lapin. I'm going to
Konak ma ni tum bhut long ko ji bu. Labang so ning ka chuthe nei ne di mangke long le de. Me ta pula ning aro ani ko chuthe na koi pomangke athe ke kasini megan ko dialam dilo to ki tempon ko ka boi da ni lam ni lam do ko ko si ni nan ko ko si ini hider lo ko bhit ta me ko da ko si ke hai lo ko ma ko si tum rong lo problem de do. Si policy da strategy me ame long ka chi talang klang lo ini tum BJP a sarkar along pen ali nang endun bo BJP nang long dun bo sedame buri tu kana BJP bol tak klang alam the bangke BJP ke long alam thira sok bisoy MSC kora ke somporna grohon kori tia phahon prohongot punor ahi thoka hangkhot nirbachonor babe etiar porai porishrom kori tolo shaktikhali koribo lage boli koy aro এবাৰ নিৰ্বাচনত APSLC আপৰ প্ৰভাৱত CC ভোট কেন্দ্ৰত বিজেপিয়ে কম ভোট লাভ কৰিছে বা কৰা নাই এনে ভোট কেন্দ্ৰ এলেকাত যথা সম্ভৱ বিজেপিক শক্তিশালী কৰিবলৈ দলীয় কৰ্মকৰ্তাক আহ্বান জনায় নিউজ টেক্স ৰিপৰ্ট কাট নিউজ আছে অসমীয়া প্ৰাইম টাইম বাতৰি ইমানতে সামৰিছো ধন্যবাদ